মুৰ্গীটোৰ অৱস্থা এনেদৰে দেখি ভাবিছে চাগে আজি কি হৈছে। বাকীকেইটা দিনতকৈ আজিৰ এপিছডটো অকণমান বেলেগ হ'ব গাইজ, বিকজ ক্ৰিছমাছ ইন ডিব্ৰুগড়। I will come back after 1 month as a Santa. মই যিহেতু হোষ্টেলত থাকোঁ, চ' ভাবিলোঁ যে আজি লগৰখিনিৰ সৈতে এসাঁজ তৃপ্তিৰে খাওঁ, চ' সকলোৱে কামবিলাক ভগাই ল'লোঁ। এজনীয়ে যদি মাংস কাটিছে, এজনীয়ে যা যোগাৰ কৰিছে আৰু এজনীয়ে ৰান্ধিছে। আৰু যিহেতু ডিচেম্বৰ মাহ আৰু জানেই ডিচেম্বৰ মাহত কিমান ঠাণ্ডা, তো জুইৰ আমেজটোতো লাগিবই, লগতে তন্দুৰী। পিছে গাইজ খানা পিনাবোৰতো চলি থাকিব, কিন্তু এনজয়মেণ্টটো লাগিবই আৰু লগতে এণ্টাৰটেইনমেণ্ট। এইগৰাকী দেখিছে, তেখেতৰ ডান্স দেখি মই মানে পাগল, আৰু লগতে এখেতৰ এইবিলাকতো চলি থাকিব। তাৰ মাজতেই আমাৰ খানা ৰেডি হৈ গ'ল গাইজ। তো মই এতিয়া আপোনালোকে চাওক মই খানা খাওঁ। জুইত বনোৱাৰ মাংসৰ সোৱাদেই বেলেগ গাইজ। তো আজিলৈ ইমানেই, আৰু ৰ'ব নোৱাৰিছোঁ, বাই।